প্ৰিয়দৰ্শক এই সাতটা গুণ থকা মানুহক কেতিয়াও এৰি নাযাব প্ৰতিজন ব্যক্তিয়ে নিজৰ জীৱনত কোনোবা এজন থকাটো বিচাৰে যি তেওঁৰ জীৱনত বিশেষ হওক যাতে কোনোবাই তেওঁকো বিশেষ বুলি ভাবে তেওঁৰ যত্ন লৈ তেওঁক সন্মান কৰে প্ৰতিটো বেয়া সময়ৰ পৰা তেওঁক বচাবলৈ নিজৰ সকলো শক্তি লগাই দিয়ে কিন্তু প্ৰায় এই পৃথিৱীত এনেকুৱা হয় যে মানুহৰ মুখৰ আঁৰৰ বাস্তৱতা আমি নাজানো বহু সময়ত আমি আমাৰ জীৱনত এনে মানুহৰ লগত জড়িত হৈ পৰোঁ যিটো আমি আৰম্ভণিতে বৰ ভাল পাওঁ কিন্তু কিছু সময় কটোৱাৰ পিছত তেওঁলোকৰ প্ৰকৃত মুখবোৰ ওলাই আহিবলৈ আৰম্ভ কৰে তেতিয়া আমি ভাবোঁ মই সেই ব্যক্তিজনৰ বিষয়ে কিমান ভাল বুলি ভাবিছিলোঁ কিন্তু তেওঁ বেয়াহে ওলাল আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে জনাম যে সেইজন ব্যক্তিক কেতিয়াও নেৰিব যাৰ এই সাতটা গুণ আছে এক নম্বৰতে সত্য আৰু সততা শুনিবলৈ অসম্ভৱ যেন লাগিছে নহয়নে আজিৰ সময়তো এনে মানুহ আছে জানো নিশ্চয় আছে যি নিজৰ অনুভৱ আৰু বিচাৰ কোনো ভয় নোহোৱাকৈ আৰু কোনো মিছা কথা নোকোৱাকৈ প্ৰকাশ কৰে যিজনে নিজৰ কৰ্তব্য অতি নিষ্ঠাৰে পালন কৰে উদাহৰণস্বৰূপে ধৰি লওক আপোনাৰ কোনোবা বন্ধু বা আত্মীয়ই ভুলতে এনে কিবা এটা কাম কৰিলে যাৰ বাবে আপুনি মনত আঘাত পাইছে কিন্তু সেই বন্ধু বা আত্মীয়জনেও আপোনাৰ মনত আঘাত দি শান্তিত থাকিব পৰা নাই তেওঁ আপোনাৰ ওচৰত ভুল স্বীকাৰ কৰি ক্ষমাও খুজিছে তেনে ব্যক্তিক আপোনাৰ জীৱনৰ পৰা যাবলৈ নিদিব এই পৃথিৱীত এনে মানুহ পোৱাটো অতি কঠিন দুই নম্বৰতে সময়নিষ্ঠ যিজন ব্যক্তিয়ে সময়ৰ মূল্য বুজি পায় তেওঁ এজন বিশেষ মানুহ কাৰণ তেওঁ জীৱনত অনুশাসন মানি চলা আৰু সংগঠিত ব্যক্তি তেওঁ কেতিয়াও নিজৰ লগতে আপোনাৰ সময় নষ্ট নকৰে উদাহৰণস্বৰূপে ধৰি লওক কোনো এজন ব্যক্তিয়ে আপোনাক দহ বজাত কিবা কাৰণত লগ কৰিবলৈ মাতিলে আপুনি সকলো কাম এৰি লগ কৰিবলৈ গল সেই ব্যক্তিজনেও এক মিনিট দেৰি নকৰি আপোনাক দহ বজাতে লগ কৰিলে এইটো এটা ভাল সংকেত যে তেওঁ এজন ভাল মানুহ নিয়মানুবৰ্তিতাত চলা মানুহ আৰু আনফালে যিয়ে আপোনাক দহ বজাত মাতি এঘাৰ বজাতহে আপোনাক লগ কৰিলে তেওঁ আপোনাক সামান্যভাৱে লয় তেনে মানুহৰ সংগ নলব তিনি নম্বৰতে সহনশীলতা আৰু সহানুভূতি এই দুটা গুণ যাৰ আছে তেওঁ আনৰ দুখ আৰু সমস্যাক বুজি পায় তেওঁৰ ওচৰত ধৈৰ্য থাকে সহজে ভয় নাখায় তেওঁৰ আনৰ প্ৰতি সহানুভূতি থাকে লাগিলে নিজৰ জীৱনত যিমানেই সমস্যা নাথাকক কিন্তু তেওঁ আপোনাক সমস্যাত দেখিলে ধৈৰ্য শক্তিৰে তাক সমাধান কৰিবলৈ চেষ্টা কৰে এনে ব্যক্তিক আপোনাৰ জীৱনৰ পৰা যাবলৈ নিদিব চাৰি নম্বৰতে ধনাত্মক চিন্তা এই পৃথিৱীত ইমানেই ঋণাত্মক চিন্তা কৰা মানুহ আছে যে তেওঁলোকৰ মনত বিচাৰত কেৱল ঋণাত্মক চিন্তাধাৰাই দেখা পাব তেনে ক্ষেত্ৰত যদি এনে কোনো ব্যক্তি আপোনাৰ জীৱনত আছে যি হাঁহি মুখীয়া যিকোনো সমস্যাক ধনাত্মক চিন্তাৰে লোৱা মানুহ আছে তেনেহ'লে তেওঁক আপোনাৰ জীৱনৰ পৰা যাবলৈ নিদিব পাঁচ নম্বৰতে যি কঠোৰ পৰিশ্ৰম আৰু অধ্য ব্যসায়ীভাৱে কাম কৰে তেওঁৰ কথাত তেওঁৰ জীৱনত যথেষ্ট সন্মান আছে এনে ব্যক্তিকো জীৱনৰ পৰা যাবলৈ নিদিব ছয় নম্বৰতে যিয়ে আপোনাৰ সুখৰ বাবে নিজৰ সুখৰ কথা চিন্তা নকৰে যি মানুহে আনৰ সুখৰ বাবে নিজৰ সুখৰ ত্যাগ কৰিব পাৰে তেওঁ সকলোতকৈ ওপৰত কাৰণ একমাত্ৰ মা দেউতাৰ বাদে আমাৰ সুখৰ বাবে নিজৰ সুখ কোনেও ত্যাগ নকৰে যদি আপোনাৰ জীৱনত তেনে মানুহ আছে তেনে মানুহক কেতিয়াও নেহেৰুৱাব সাত নম্বৰতে যিজন ব্যক্তিয়ে বিচাৰত পৰিপক্ক বয়সত লাগিলে সৰুৱে হওক যি মানুহ বিচাৰত পৰিপক্ক আৰু অন্তৰখন ডাঙৰ তেনে মানুহৰ লগত সম্পৰ্ক বেয়া হ'বলৈ নিদিব আজিৰ ভিডিঅ'টোত ইমানেই যদি ভিডিঅ'টোৱে আপোনাক সামান্য হ'লেও সকাহ দিলে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ